বেশি ভালোভাবে বলি কিছু আদি ভাবে তেতে এত ভুল নাতে কারণ যদি আমি অ্যান্টিবায়োটিক ব্যবহার করতে বেশি খাও তেতিয়া আমার শরীরের টাকা কিছুমান ভাল হয়ে যাব ভাল যে অনুজীব আমার শরীরে রক্ষা করে আছে সেই অনুজীবকে মৃত্যু সম্মুখত পড়ে আর মানুষ বেশি করে বেমার আসত পড়ে সেইভাবে আমি পরে এই অ্যান্টিবায়োটিকটু ডক্টরের পরামর্শ চিকিৎসকর যে নিয়ম দিয়া নিয়মাবলী বিভিন্ন সময় খাবলগিয়া পর্যায় আদিবোর হিসাব বিকাশ করে এই অ্যান্টিবায়োটিক ব্যবহার করা উচিত আজিকালি এই অ্যান্টিবায়োটিক সমূহ আমি জানো যে এইটো এটা অনুজীবৰ দ্বাৰা ব্যৱহাৰ কৰা হৈছে কিন্তু এই এণ্টিবায়টিক প্ৰস্তুত কৰিবলৈ যিটো আমি ব্যৱহাৰ কৰা ভাল অনুজীৱ সেই ভাল অনুজীৱৰ সমূহৰ বৰ্তমান পৰিমাণ কমি যাব ধৰিছে কাৰণ আমি জানো বৰ্তমান বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ বিভিন্ন ধৰণৰ প্ৰদূষণ বিভিন্ন ধৰণৰ জাবৰযুক্ত পেলৰ পৰা সৃষ্টি হোৱা গেলা পচা বস্তু আদিৰ পৰা সৃষ্টি হোৱা বিভিন্ন ধৰণৰ বেয়া অনুজীৱ আদিবোৰৰ ফলত এই ভাল অনুজীৱসমূহৰ পৰিমাণ কমি গৈছে যাৰ ফলত আমি এই এণ্টিবায়'টিকৰ পৰিমাণ এসময়ত হয়তো কমি যাব সেইকাৰণে এয়াই নহয় আমি এই এণ্টিবায়'টিক ব্যৱহাৰ কৰক আমি সদায় ডক্টৰৰ পৰামৰ্শ আৰু তেখেতসকলে দিয়া বিভিন্ন ধৰণৰ অনুপান অনুসৰি আমি ব্যৱহাৰ কৰা উচিত আৰু এই এণ্টিবায়'টিকৰ পৰিমাণ যাতে আমি বৃদ্ধি কৰিব পাৰোঁ তাৰ কাৰণে আমি ভাল অনুজীৱসমূহ ৰক্ষা কৰিব লাগিব আমি নিজৰ পৰিৱেশ ৰক্ষা কৰিব লাগিব আৰু এণ্টিবায়'টিকৰ বিষয়ে ইয়াকে কৈ মই মোৰ সমস্ত সুন্দৰ